মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম ক্লাছ টেনৰ গণিতৰ ত্ৰিভুজৰ এক্সাৰচাইজ ছিক্স পইণ্ট থ্ৰীৰ কুৱেশ্যন নম্বৰ থ্ৰীৰ ওপৰত এই কুৱেশ্যনটো তোমালোকৰ এইচ এছ এল চি টু থাউজেণ্ড ছিক্সটিনত আহি গৈছে গতিকে এইবাৰো অহাৰ খুবেই চান্স আছে গতিকে আহা আজিৰ এই কুৱেশ্যনটো ছ'লভ কৰোঁ এক্সাৰচাইজ ছিক্স পইণ্ট থ্ৰীৰ কুৱেশ্যন নম্বৰ থ্ৰীটো হ'ল এ বি চি ডি ট্ৰিপিজিয়ামৰ এ বি পেৰেলে ডি চি আৰু এ চি আৰু বি ডি কৰ্ণ দুডালে পৰস্পৰক অ' বিন্দুত চেট কৰে দুটা ত্ৰিভুজৰ কোনো সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰি দেখুওৱা যে অ' এ ডিভাইডেড বাই অ' চি ইজ ইকুৱেল অ' বি ডিভাইডেড বাই অ' ডি এতিয়া চোৱা এই কুৱেশ্যনটো চ'লভ কৰিবলৈ আমি প্ৰথমে কি কৰিব লাগিব কুৱেশ্যনটো ধুনীয়াকৈ বুজি ল'ব লাগিব কুৱেশ্যনত আমাক কি কৈছে চোৱা প্ৰথমে আমাক কৈছে এ বি চি ডি এটা ট্ৰি পি জি এম তাৰপিছত কৈ আছে যে এ বি পেৰেল এল ডি চি এ বি কাৰ সমান্তৰাল ডি চিৰ সমান্তৰাল আৰু আমাক কৈছে যে এ চি আৰু বি ডি কৰ্ণ দুডাল পৰস্পৰ কি বিন্দুত চাইট কৰিছে অ' বিন্দুত এতিয়াই কৈ আছে যে দুটা ত্ৰিভুজৰ কোনো সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰি আমাৰ কি প্ৰমাণ কৰিব লাগে অ' এ ডিভাইডেড বাই অ' চি ইজকুৱেল অ' বি ডিভাইডেড বাই অ' ডি এতিয়া প্ৰশ্ন প্ৰথমে কি কৈছে এ বি চি ডি ট্ৰিপিজিয়ামৰ এ বি পেৰেলে ডি চি গতিকে প্ৰথমে আমি কি কৰিম এ বি চি ডি এটা ট্ৰিপিজিয়াম অংকন কৰিম য'ত এ বি পেৰেলেল ডিচুলম এতিয়া চোৱা প্ৰথমে আমি ট্ৰিপিজিয়াম অংকন কৰিম এতিয়া ট্ৰিপিজিয়াম কাক বোলে তাৰমানে ট্ৰিপিজিয়াম মানে কি ত্ৰিপিজিয়াম হ'ল যি চতুৰ্ভোজৰ এযোৰ বিপৰীত বা সু সমান্তৰাল তাক কি বুলি কোৱা হয় ট্ৰিপিজিয়াম বুলি কোৱা হয় এতিয়া যদি তুমি ট্ৰিপেজিয়ামেই নাজানা তেতিয়াহ'লে তুমি এই কুৱেশ্যনটো কৰিব নোৱাৰিবা গতিকে ট্ৰিপেজিয়াম কি কৈছোঁ যে যি চতুৰভোজৰ এযোৰ বিপৰীত বাসু সমান্তৰাল তাত কি বুলি কোৱা হয় ট্ৰিপিজিয়াম বুলি কোৱা হয় তাৰমানে এটা চতুৰ্ভোজ য'ত নেকি কি হ'ব এযোৰ বিপৰীত বাহু সমান্তৰাল হ'ব সেইকাৰণে চোৱা আমাক দি দিছে এ বি পেৰেল কি ডি চি তাৰমানে কি এ বিৰ যি বিপৰীত বাহু ডি চি সেই ডি চি কাৰ লগত সমান্তৰাল হৈ আছে এ বিৰ লগত গতিকে এতিয়া তুমি কি কৰা এ বি চি ডি ট্ৰিপিজিয়াম অংকন কৰা চোৱা গতিকে ইয়াৰ নামাকৰণ আমি কি কৰিম এ বি চি আৰু ডি এইটো হ'ল এ বি চি ডি এটা ট্ৰিপিজিয়াম এতিয়া এ বি চি ডি ট্ৰিপিজিয়ামৰ এ বি পেৰেল কি লৈছোঁ ডি চি যিহেতু আমাক এই কথাখিনি দিয়া আছে যে এ বি কাৰ সমান্তৰাল ডি চিৰ সমান্তৰাল এতিয়া ত্ৰিপিজিয়াম কাক কয় যি চতুৰ্ভুজৰ এযোৰ বিপৰীত বাহু সমান্তৰাল এতিয়া চোৱা এ বিৰ সমান্তৰাল কি ডি চি হয়নে এ বিৰ সমান্তৰাল ডি চি গতিকে এইটো কি হৈ গ'ল ট্ৰিপিজিয়াম হৈ গ'ল এতিয়া চোৱা আৰু কি কৈছে এ চি আৰু বি ডি কৰ্ণ দুডালে পৰস্পৰক অবিন্দুত চেট কৰিছে গতিকে আমি কি কৰিম কৰ্ণ অংকন কৰিম এতিয়া কি কি এ চি আৰু বিডি তাৰপিছত আমি কি অংকন কৰিছোঁ এ চি আৰু বিডি দুডাল কৰ্ণ এতিয়া প্ৰশ্ন আমাক কি কৈছে যে এই কৰ্ণদলৈ পৰস্পৰ কি বিন্দুত চেট কৰিছে অ' বিন্দুত হয়নে গতিকে আমি ইয়াত অ' বিন্দু লৈছোঁ এতিয়া কৈছে দুটা ত্ৰিভুজৰ কোনো সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰি দেখুওৱা যে অ' এ ডিভাইডেড বাই অ' চি ইজকুৱেল অ' বি ডিভাইডেড বাই অ' ডি আমাক কি প্ৰমাণ কৰিব লাগে অ' এ ডিভাইডেড বাই অ' চি আৰু ইজ ইকুৱেল কি প্ৰমাণ কৰিব লাগে যে অ' বি ডিভাইডেড বাই অ' ডি এইখিনি দিয়া আছে আছে কি দিয়া আছে এ বি চি ডি ট্ৰিপিজিয়ামৰ এ বি চি ডি এটা কি ট্ৰিপিজিয়াম এ বি চি ডি এটা ট্ৰেপিজিয়াম যাৰ এ বি পেৰেলে চি হয়নে এ বি পেৰেলে চি আৰু কি কৈছে আৰু এ চি আৰু বি ডি কৰ্ণই পৰস্পৰ কি বিন্দুত চাইড কৈছে অ' বিন্দুত কৰ্ণই অবিন্দুত কৰিছে সেইখিনি এতিয়া আমি লিখিম যে প্ৰমাণ কৰিব লাগে যে কি প্ৰমাণ কৰিব লাগে অ' ৱাই ডিভাইডেড বাই অ' চি ইজকুৱেল অ' বি ডিভাইডেড বাই অ' ডি এইখিনি আমাৰ প্ৰমাণ কৰিব লাগে এতিয়া আমি কি লিখিম প্ৰমাণ এতিয়া চোৱা প্ৰমাণত আমি কি ল'ম আমাক কি কৈছোঁ উলিয়াবলৈ অ' ৱাই ডিভাইডেড অ' চি ইজ ইকুৱেল অ' বি ডিভাইডেড বাই অ' ডি এতিয়া চোৱা অ' এ আৰু অ' চি অ' এ আৰু অ' চি তাৰপিছত অ' বি অ' বি আৰু অ' ডি গতিকে আমি ত্ৰিভুজ কোন দুটা ল'ব লাগিব চোৱা আমি এ অ' বি আৰু কি ল'ম চি অ' ডি বা ডি অ' চি এই দুটা ত্ৰিভুজ ল'লে হয় কিয় যে অ' এ ডিভাইডেড বাই অ' চি আৰু অ' বি ডিভাইডেড বাই অ' ডি কথা কৈ আছে গতিকে আমি ত্ৰিভুজ কোন দুটা ল'ম এ অ' বি আৰু চি অ' ডি বা ডি অ' চি গতিকে আমি ল'ম ট্ৰাইংগল এ অ' বি আৰু ট্ৰাইংগল চি অ' ডিত এতিয়া চোৱা মিত্ৰিভুজ কোনটো লৈছোঁ এ অ' বি আৰু চি অ' ডি এতিয়া ইয়াত আমি কি প্ৰমাণ কৰিব পাৰোঁ চোৱা যেতিয়াই দুডাল ৰেখাই কটাকটি কৰে তেতিয়া তাত বিপ্ৰতিপ কোণৰ সৃষ্টি হয় আমি ক্লাছ নাইনত এই কথাটো পাই আহিছোঁ যে যেতিয়াই কি হয় দুডাল ৰেখাই কটাকটি কৰে তেতিয়াই কি হয় যে তাত বিপ্ৰতিপ কোণৰ সৃষ্টি হয় হেনে গতিকে ইয়াতো চোৱাচোন দুডাল ৰেখাই তাৰমানে দুডাল কৰ্ণই কি কটাকটি কৰিছেনে কৰিছে আৰু কি কৰিছে তাত বিপ্ৰতিপোণ উৎপন্ন কৰিছে এতিয়া চোৱা বি প্ৰতীপ কোণ কেনেকৈ হ'ব এ অ' বি এ অ' বি কাৰ লগত সমান হ'ব চি অ' ডিৰ লগত কাৰণ আমি জানো যে যেতিয়াই দুডাল ৰেখাই কি কৰে কটাকটি কৰে তেতিয়া তাত কি হৈ যায় বি প্ৰতীপ কোণৰ সৃষ্টি হয় আৰু বি প্ৰতীপ কোণ সদায় কি হয় সমান হয় এতিয়া চোৱা এ অ' বি তাৰমানে এ অৰ কথা কৈ আছে এ অ' বি আৰু চি অ' ডি কি কোন বি প্ৰতীপ কোণ কাৰণ দুডাল লেখাই কি কৰিছে কটাকটি কৰিছে আমি জানো ক্লাছ নাইনত আমি এইটো প্ৰমাণো কৰি আহিছোঁ যে কি হয় যেতিয়াই দুডাল লেখাই কটাকটি কৰে তেতিয়া তাত কি হয় বি প্ৰতীকোণৰ সৃষ্টি হয় আৰু বি প্ৰতীপোণ কি হয় সদায় সমান হয় গতিকে চোৱা এ অ' বি কি হৈ যাব চি অ' ডি চোৱা তোমালোকে ত্ৰিভুজ চেপাৰেটো কৰিবলৈ হ'লে তোমালোকে ক্লাছ নাইনত যিখিনি পঢ়ি আহিছা তাৰমানে ত্ৰিভুজত সেই কথাখিনি এটা অকণমান হ'লেও লাগিব কাৰণ তোমাৰ ইয়াত বিপ্ৰতীপ কোণৰ কথা লাগিব একান্তৰ কোণৰ কথা লাগিব এইবিলাক কথা তোমালোকে জানিব লাগিব তেতিয়াহে তোমালোকে এই কুৱেশ্যনকেইটা একেবাৰে সহজকৈ কৰিব পাৰিবা গতিকে এই কথাখিনি মোৰ মনত ৰাখিবা যে দুডাল ৰেখাই যেতিয়া কটা কটি কৰে তেতিয়া তাত কি কোণৰ সৃষ্টি হয় বিপ্ৰতীপ কোণৰ সৃষ্টি হয় যি কয় ভাৰ্টিকেলি অপজিট এংগলছ গতিকে ইয়াত কি হৈছে এ অ' বি কাৰ সমান হ'ব চি অ' ডিৰ সমান হ'ব কিয় সমান হ'ব যে এই দুটা কি কোন বিপ্ৰতীপ কোন গতিকে আমি কি লিখিব পাৰিম এংগুল এ অ বি এ ইজ ইকুৱেল এংগল চি অ' ডি চি অ' ডি কিয় এই দুটা সমান ব্ৰেকত আমি লিখিম বিপ্ৰতীপ কোন আৰু বিপ্ৰতিপ কোন কি হয় সদায় সমান হয় এতিয়া চোৱা আমি পাই গৈছো এটা পাই গৈছো এতিয়া আৰু কি চৰ্ত ব্যৱহাৰ কৰিব পাৰি চ' আমাক কুৱেশ্যনত কৈছে যে দুটা ত্ৰিভুজৰ কোনো সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰি আমাৰ এই কথাখিনি প্ৰমাণ কৰিব লাগে গতিকে আমি কি কৰিম দুটা ত্ৰিভুজৰ সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰি পেলাই আমি দুটা ত্ৰিভুজক কি বুলি প্ৰমাণ কৰিম সদৃশ ত্ৰিভুজ বুলি আমি প্ৰমাণ কৰিম এতিয়া চোৱা প্ৰথমে আমি কি কৈছো যে এ অ' বি কাৰ লগত সমান চি অ' ডিৰ লগত কিয় কৈছোঁ যে বিপ্ৰতীপ কোণ কিয় বিপ্ৰতীপ কোণ যে তেতিয়াই দুডাল ৰেখাই কটাকটি কৰে তেতিয়া তাত কি হয় দুযোৰ বিপ্ৰতি কোণৰ সৃষ্টি হয় আৰু সেই বিপ্ৰতীপ কোণ কি হয় সদায় সমান হয় এতিয়া চোৱা আমি আৰু কি ক'ব পাৰোঁ আমি ক'ব পাৰোঁ যে এই বি কোণটো কাৰ লগত সমান ই ডি কোণৰ লগত তাৰমানে এ বি অ' কাৰ লগত সমান চি ডি অ'ৰ লগত আৰু বি এ অ' বি এ অ কাৰ লগত সমান ডি ডি চি অ' কেনেকৈ আমি এই কোনকেইটা সমান বুলি ক'ম চোৱা তাৰ কাৰণে আমি জানিব লাগিব যে যদি দুডাল সমান্তৰাল ৰেখা থাকে দুডাল সমান্তৰাল ৰেখা থাকে আৰু সেই ৰেখা দুডালৰ মাজেৰে যদি আমি চেদক অংকণ কৰোঁ কি অংকণ কৰোঁ চেদক অংকন কৰোঁ তেতিয়াহ'লে চেদকৰ বিপৰীত পিনে থকা কোনবোৰক একান্তৰ কোণ বুলি কোৱা হয় এতিয়া চোৱা ইয়াত যদি এ কোণ বুলি ধৰি লওঁ ইয়াত বি কোন তাৰপিছত ইয়াত চি কোন আৰু ইয়াত ডি কোন এতিয়া চোৱা চেদকৰ বিপৰীতে থকা কোনবোৰক কি কোন বুলি কোৱা হয় কৈছোঁ একান্তৰ কোণ এতিয়া চোৱা এৰ বিপৰীতে কি আছে ডি হয়নে তাৰমানে কি হৈ যাব এংগুল এ আৰু এংগল ডি কি হৈ যাব একান্তৰ কোন হ'ব আৰু এই একান্তৰ কোণটোতে কি সমান হ'ব তাৰপিছত চোৱা বি কাৰ সমান হ'ব বি সমান হ'ব চিৰ কিয় সমান হয় চোৱা যে দুডাল দুডাল সমান্তৰাল ৰেখাৰ মাজেৰে যদি আমি কি কৰো ট্ৰাঞ্চভাৰ্চেল লাইন অংকন কৰোঁ তাৰমানে চেদক অংকন কৰোঁ তেতিয়াহ'লে চেদকৰ বিপৰীত পিনে থকা কোনবোৰক একান্তৰ কোণ বুলি কোৱা হয় তাৰমানে এই চেদকৰ এ কোণৰ বিপৰীতে কি আছে ডি আছে আৰু বি কোণৰ বিপৰীতে কি আছে চি আছে এই এ আৰু ডি বি আৰু চি এই কোনকেইটা কি হ'ব একান্তৰ কোণ এতিয়া ইয়াতো চোৱা এ বি কালত সমান্তৰাল ডি চিৰ লগত গতিকে এতিয়া যদি এই বিডিক আমি চেদক বুলি ধৰোঁ তেতিয়াহ'লে আমি কি ক'ব পাৰিম যে এই চেদকৰ বিপৰীতে যে কোনকেইটা আছে তাৰমানে এই কোন আৰু এই কোন কি সমান গতিকে ই ইয়াৰ লগত সমান হ'ব আৰু যদি আমি এ চিক চেদক বুলি ধৰোঁ তেতিয়াহ'লে এই কোন এই কোনটোৰ লগত সমান হ'ব হয়নে তোমালোকে নিশ্চয় বুজি পাইছা চাগে যে কি কৈছোঁ তাৰ কাৰণে আমি এই কথাখিনি ভালদৰে জানিব লাগিব যে এই কথাখিনি কি কৈছোঁ যে যদি দুডাল সমান্তৰাল ৰেখা থাকে আৰু সেই সমান্তৰা ৰেখাৰ মাজেৰে যদি আমি কি কৰোঁ চেদক অংকণ কৰোঁ তেতিয়াহ'লে চেদকৰ বিপৰীত পিনে থকা কোনবোৰক কি কোণ বুলি কোৱা হয় একান্তৰ কোণ বুলি কোৱা হয় আৰু এই একান্তৰ কোণ সদায় জেদ আকাৰত থাকে এতিয়া চোৱা এইটো চোৱা এনেকুৱাকৈ জেদ আকৃতি হৈছেনে এনেকুৱাকৈ যদি তুমি অংকণ কৰা তেতিয়াহ'লে কি হৈ যাব জেদ আকৃতি লৈ আছে তাৰপিছত চোৱা ইয়াতো চোৱা এনেকুৱাকৈ হৈ আছে এইটো জেদ হৈ আছে এইটো ওলোটা জেদ হৈছে কিন্তু আকৃতিটো কিহৰ আকৃতি জেদৰি ওলোটা জেদ হৈ আছে কিন্তু জেদৰি এটা জেদ কেনেকুৱাকে এটা জেদ হ'ল এনেকুৱাকে আৰু আন এটা জেদ এনেকুৱাকে হৈ আছে গতিকে এই চেদকৰ বিপৰীত পিনে যি কোন আছে সেই কোনকেইটা কি হৈ যাব সমান হব গতিকে এই কথাটো তোমালোকে মনত ৰাখিবা যে যদি দুডাল সমান্তৰাল ৰেখা থাকে আৰু সেই ৰেখাৰ মাজেৰে যদি আমি চেদক অংকণ কৰোঁ তেতিয়াহ'লে চেদকৰ বিপৰীত পিনে যি কোন উৎপন্ন হয় সেই কোনবোৰক একান্তৰ কোণ বুলি কোৱা হয় আৰু এই একান্তৰ কোণ সদায় কি হয় সমান হয় তোমালোকে এই কথাটো ক্লাছ নাইনতেই পাই আহিছা আৰু তোমালোকে প্ৰমাণো কৰিছা এতিয়া ইয়াতো আমি এই কথাটো এপ্লাই কৰিম যে প্ৰথমে আমি কি কৰিম যে এই বিদিক আমি চেদক বুলি ধৰিম যদি বিডিক আমি চেদক বুলি ধৰোঁ তেতিয়াহ'লে আমি কি ক'ব পাৰিম যে এ বি কাৰ লগত সমান হ'ব চি ডি অ'ৰ লগত তাৰমানে এ ডিৰ লগত গতিকে আমি লিখিম যে এংগল এ বি অ' তাৰমানে এ বি কোণৰ কথা এ বি অ' ইজ ইকুৱেল কাৰ লগত সমান চি ডি অ' এই ডি কোণৰ লগত চি ডি অ'ৰ লগত কিয় সমান কাৰণ একান্তৰ কোন একান্তৰ কোন তোমালোকে নিশ্চয় বুজি পাইছা চাগে যদি কাৰোবাৰ কিবা অসুবিধা থাকে কমেণ্ট কৰি জনাবা তাৰপিছত চোৱা আকৌ যদি আমি এ চিক কি ধৰোঁ চেদক বুলি ধৰোঁ তেতিয়াহ'লে কি হৈ যাব বি এ তাৰমানে এ এ কোনটো কাৰ লগত সমান হ'ব ডি চি অ' তাৰমানে এ চি কোনো লগত সমান হ'ব গতিকে আমি লিখিম যে বি এ অ বি এ অ' এই কোণৰ কথা কোৱা হৈ আছে কাৰ লগত সমান হ'ব বি চি অৰ লগত ডি চি অ কিয় সমান একান্তৰ কোন একান্তৰ কোন এতিয়া চোৱা আমি তিনিওটা কি পাইছো কোন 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 গতিকে আমি কি চৰ্ত ব্যৱহাৰ কৰিমকে ট্ৰাইংগুল এটো হ'ল চিন চোৱা আমাক কি কৈছিলে প্ৰশ্নত দুটা ত্ৰিভুজৰ কোনো সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰি হয়নে গতিকে এইটোৱেই হ'ল সাদৃশ্য চৰ্ত গতিকে এইটোৱেই হ'ল সাদৃশ্য চিন হয়নে চিমিলাৰ ইংৰাজীত চিমিলাৰ বুলি কোৱা হয় মানে সদৃশ এ ট্ৰাইংগুল এ অ' বি সদ্ৰী কাৰ লগত সদৰি ট্ৰাইংগুল চি অ' ডি লগত কি চৰ্তমতে এইটো কোন পাইছো এইটো কোন এইটো কোন এতে বাই অ' চি ইজকুৱেল অ' বি ডিভাইডেড বাই অড ডি গতিকে আজিলৈ ভিডিঅ'টো ইমানেই যদি তোমালোকৰ কিবা সুধিব লগা থাকে কমেণ্ট কৰিবা আৰু মোৰ ভিডিঅ'টো লাইক কৰিবা আৰু তোমালোকৰ বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা